হেল্ল' এভৰিৱান ৱেলকাম টু কাৰিয়াৰ ক্লাছ আন এটা বহুত গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ ওচৰত আহিছোঁ বিষয়টো হৈছে কাৰেণ্ট এফেয়াৰছৰ ৰিচেণ্টলি এটা কণ্ডাকটেড ট্ৰিটি য'ত আছিল আমাৰ প্ৰ' টপ ফেকচন অফ আলফা ইউনাইটেড লিবাৰেচন ফ্ৰণ্ট অফ আছাম আৰু অসম গভাৰ্ণমেণ্ট তাৰ লগতে আছিলে ইউনিয়ন গভাৰ্ণমেণ্ট এতিয়া এই পাৰ্টিকুলাৰ যিটো সন্ধি হৈছিলে বা এই স্থিতি হৈছিলে এইটো আমাৰ চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যনৰ কাৰণে কিয় ইম্পৰ্টেণ্ট আপোনালোকৰ জি এছ টুৰ এটা পাৰ্ট আছে য'ত আপোনালোকে চিলেবাছৰ অন্তৰ্গত হৈ আছে ইণ্টাৰ্নেল চিকিউৰিটি অফ ইণ্ডিয়া আৰু লগতে আপোনালোকৰ জি এছ টুৰ যিটো আপোনালোকৰ পলিটিৰ পাৰ্ট আছে আপোনালোকে যিখিনি অসমৰ পৰা ফালৰ পৰা যিখিনি কুৱেশ্যনছ আপোনালোকে এক্সপেক্ট কৰিব পাৰে তাতো এই ধৰণৰ যিবিলাক ইম্পৰ্টেণ্ট হিষ্টৰিক যিবিলাক টক্স বা ট্ৰিটি হৈছে তাৰ ওপৰত আপোনালোকে কুৱেশ্যনছ এক্সপেক্ট কৰিব পাৰে আৰু কুৱেশ্যনছ কেনেকুৱা ধৰণৰ এক্সপেক্ট কৰিব পাৰে আপোনাক সুধিব পাৰে যে এক্সপ্লেইন দ্য ছ'চিয়' ইকনমিক ৰিজনছ ফ'ৰ দ্য ইনচাৰজেঞ্চি ডেট হেড প্ৰিভিল্ড ইন আছাম মানে এই সমাজ অৰ্থনৈতিক কেনেকুৱা ধৰণৰ কাৰণসমূহৰ কাৰণে আমাৰ অসমত আমি এনেকুৱা ধৰণৰ টেৰিৰিষ্ট আউটফিটছ আমি দেখিবলৈ পাইছিলোঁ বা মানে এক্টছ অফ টেৰৰিজম আমি এইখিনি অঞ্চলত দেখিবলৈ পাইছিলোঁ এতিয়া এনেকুৱা ধৰণৰ প্ৰশ্নৰ আপোনালোকে উত্তৰ দিবলৈ হ'লে আপোনালোকে বুজি পাব লাগিব অসমৰ পুৰণি ইতিহাসৰ বিষয়ে আমাৰ পলিটিকেল হিষ্ট্ৰীৰ বিষয়ে আমাৰ ছচিঅ' ইকনমিক ব্যৱস্থা মানে সমাজ আৰু অৰ্থনৈতিক ব্যৱস্থাৰ বিষয়ে আপোনালোকে জনাতো গভীৰভাৱে জনাতো বহুত দৰকাৰী তেতিয়াহে আপোনালোকে এটা ধুনীয়া উত্তৰ আপোনালোকে লিখি উলিয়াব পাৰিব আৰু ভৱিষ্যতেও আপোনালোকে যিহেতু এজন বিউৰক্ৰেট বা চিভিল ছাৰ্ভেণ্ট হ'বলৈ গৈ আছে আৰু এজন চিভিল ছাৰ্ভেণ্টৰ বহুতখিনি তেওঁ কাৰ্য কৰিব পাৰে কৰ্ম কৰিব পাৰে যাতে এনেকুৱা ধৰণৰ ভৱিষ্যতে আমি টেৰিষ্ট আউটফিট আমাৰ অসমত দেখিবলৈ নাপাওঁ বা আমাৰ সমাজ ব্যৱস্থাটো এনেকুৱা ধৰণে আমি সু পৰিচালিত কৰিব পাৰোঁ যাতে আমাৰ সমাজখনে উন্নয়নৰ দিশে আগবাঢ়ি যাব পাৰে আমাৰ সমাজখন আমাৰ যিটো ভাতৃত্ববোধ আছে সেই ভাতৃত্ববোধ ষ্ট্ৰং হ'ব পাৰে আৰু এই ভাতৃত্ববোধটোক লৈ পেলাই আমি এখন সবল সমাজ গঢ় দিব পাৰোঁ উন্নয়নৰ দিশে অভিমুখী এটা যাত্ৰা আমি অব্যাহত ৰাখিব পাৰোঁ চ' আমি ইয়াৰ কাৰণে জানিব লাগিব যে এই ধৰণৰ টেৰিৰিষ্ট আউটফিটছ যিখিনি নৰ্থ ইষ্টত আছে তেওঁলোকৰ মেইন ৰিজন বা কাৰণসমূহ তেওঁলোকে মানে বিদ্ৰোহ কৰা বা তেওঁলোকে আৰ্মছ উঠাই লোৱাৰ কাৰণ কেনেকুৱা ধৰণৰ হ'ব পাৰে ছ' আপোনালোকে যেতিয়া এই টেৰিষ্ট আউটফিটছবিলাক মন কৰে বি ইট এন এছ চি এন আলফা এন এন ডি এফ বি এই যিবিলাক টেৰিষ্ট আউটফুটছ আছিলে তেওঁলোকৰ যিটো পলিটিকেল গ'ল আছিলে তেওঁলোকৰ পলিটিকেল যিটো ৰাজনৈতিক যিটো তেওঁলোকৰ লক্ষ্য আছিলে তাত আপোনালোকে লক্ষ্য কৰিব মন কৰিব যে এটা কমন চিন্তা আছিলে ডেট ইজ নেশ্যনেলিজম এতিয়া নেশ্যনেলিজম মানে কি নেশ্যনেলিজম মানে আমি বুজোঁ যে আমি যে একেই জেগাৰে ভাতৃ আমি একেই জেগাৰে যে মানুহ একেটা কালচাৰৰে যে আমি শ্বেয়াৰ কৰোঁ একেই ভাষা যে আমি কওঁ তাৰ কাৰণে আমি এটা কমন আইডেণ্টিটি আমি শ্বেয়াৰ কৰোঁ আপোনালোকে যদি কেতিয়াবা দেলহিত যায় বা কেতিয়াবা অসমৰ বাহিৰত যায় আৰু হঠাতে যদি অসমীয়া ভাষা কোৱা কোনোবা এজন লোক লগ পায় আপোনাৰ মনৰ ভিতৰত ফিলিংটো কেনেকুৱা হয় আপোনাৰ মনৰ ভিতৰত কেনেকুৱা ধৰণৰ ইম'শ্যনছ জাগি উঠে সেই ইম'শ্যনছটোৱে হৈছে নেশ্যনেলিজম এতিয়া অসমীয়া হিচাপে আমি সকলোৱে এটা ভাষা কওঁ অসমৰ মাতৃ অসম আমাৰ মাতৃভূমি হয় আৰু ইয়াৰ হেতুকে আমি কিছুমান একেই ধৰণৰ সমস্যাও আমি সন্মুখীন হওঁ আৰু আমি কিছুমান একে ধৰণৰ আমি চিন্তাধাৰা আমি শ্বেয়াৰ কৰোঁ আৰু ইয়াৰ কাৰণে কিছুমান আমি একেধৰণৰ আমাৰ কিছুমান এইমো আমাৰ লক্ষ্য আমি একেলগে নিশ্চিত কৰোঁ নিৰ্ধাৰণ কৰোঁ আৰু এই তাৰ তেনেকুৱা এটা ৰাজনৈতিক পৰিৱেশ বা আমাৰ হিষ্ট্ৰিকেল যিটো ছাইট আছে সেই চাইডটো চোৱাটো আমি বহুত প্ৰয়োজনীয় ইয়াৰ কাৰণে মই আপোনালোকৰ ওচৰলৈ লৈ আনিব বিচাৰিছোঁ অৰূপজ্যোতি শইকীয়াৰ এইখন কিতাপ দ্য কুৱেষ্ট ফৰ মডাৰ্ণ আছাম দ্য কুৱেষ্ট ফৰ মডাৰ্ণ আছামত আলফাৰ কেনেকৈ উদ্ভৱ হ'ল আলফা কেনেকৈ এটা টেৰেৰিষ্ট আউটফিট পিছলৈ হ'ল কিন্তু প্ৰথমতে এটা এনেকুৱা এটা আউটফিট আছিলে এনেকুৱা এটা অৰ্গানাইজেশ্যন আছিলে য' যা যাৰ প্ৰতি অসমৰ মানুহৰ কিছুমান সহানুভূতি আছিলে মই ইয়াত এষা কিছুমান একচেপ্ট ইয়াৰ মই পঢ়ি দি আপোনালোকক শুনাব বিচাৰিম As Assam entered a new phase of popular protests in 1979, the seeds of another important parallel political development had been sown. Posters and slogans appealing for bye-bye to India or ohom Air Mukti Lage began to be infrequently noticed on the walls or in 1980. In 1980, <laughs> propaganda of Al-Faar প্ৰচাৰ পাব ধৰিছিলে আৰু এই সময়ত যিখিনি আলফা কেডাৰছ আছিলে তেওঁলোকে সমাজৰ পৰা তেওঁলোকৰ সহানুভূতি তেওঁলোকে আদায় কৰিবলৈ চেষ্টা কৰিছিলে তেওঁলোকে কি কৰিছিলে সেই সময়ত তেওঁলোকে আলফা কেডাৰ্ছ এক্টেড এজ কাষ্ট'ডিয়ান্ অৱ মৰেল ভেলিউজ তেওঁলোকে মৰেল ভেলিউজ মানে সমাজখনৰ মৰেলিটিটো কেনেকুৱা হ'ব লাগে তেওঁলোকে উল্লেখ কৰিছিলে তেওঁলোকে বুজাবলৈ চেষ্টা কৰিছিলে সেইকাৰণে তেওঁলোকে সেই সময়ত কিছুমান ছ'চিয়েল পানিচমেণ্ট তেওঁলোকে দিছিলে যেনেকৈ সেই সময়ৰ কোনো মানুহে যদি ড্ৰাগছ সেৱনৰ ক্ষেত্ৰত উৎসাহ যোগাইছে কোনোবাই যদি আমাৰ এশেঙীয়া গ গঁড়ৰ খৰ্গ উঠাই নিছে কোনোবাই যদি জুৱা খেলিছে এইসমূহ মানুহৰ কাৰ আগেইনষ্টত তেওঁলোকে কঠোৰ শাস্তি প্ৰদান কৰিছিলে আৰু সেই সময়ত পাব্লিক ফ্ৰণ্টত তেওঁলোকৰ নাম তেওঁলোকে ৰাখিছিলে জাতীয় উন্নয়ন পৰিষদ ছ' এই সময়ত তেওঁলোকে গভৰ্ণমেণ্ট ছাৰ্ভেণ্টছ বেংক এমপ্লয়িজ টি গাৰ্ডেন মেনেজাৰ্ছ এওঁলোকৰ পৰা কিছু সাহায্য উঠাবলৈ চেষ্টা কৰিছিলে আৰু সেই সাহায্য অনু লৈ পেলাই তেওঁলোকে অসমৰ পিছপৰা অঞ্চলত কিছুমান উন্নয়নমূলক কাম কৰিবলৈ চেষ্টা কৰিছিলে কিন্তু এই একেই আলফাই পিছত গৈ পেলাই বহুত মানুহৰ বহুত নিৰি মানুহক হত্যা কৰে তেওঁলোকে বহুত নিৰি মানুহক তেওঁলোকে অপহৰণ কৰি লৈ যায় অপহৰণ কৰি লৈ পেলাই তেওঁলোকৰ লগত বহুত বেয়া ব্যৱহাৰ কৰে তেওঁলোকক এক্সট্ৰিম কিছুমান শাস্তি প্ৰদান কৰে আৰু সেই পিছলৈ তেওঁলোকে যেনেকুৱা ধৰণৰ কাম কৰিবলৈ ল'লে বোম ব্লাষ্ট কৰিবলৈ ল'লে মানুহক এচেচনেট কৰিবলৈ ল'লে আৰু পিছৰ পৰ্যায়ত মানুহৰ প্ৰতি মানুহৰ তেওঁলোকৰ প্ৰতি যি সহানুভূতিশীল আছিলে যে এই পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনটোৱে অসমৰ কাৰণে অসমৰ হকে আমাৰ অসমীয়াৰ কাৰণে ভবাৰ যিটো ভাৱমূৰ্তি তেওঁলোকে দাঙি ধৰিছিলে প্ৰথম পৰ্যায়ত পিছৰ পৰ্যায়ত কিন্তু মানুহে তেওঁলোকৰ মানে যিটো চিত্ৰ তেওঁলোকে দেখিবলৈ পালে তাৰ পৰা মানুহ অসমৰ ৰাইজ বহুত বেছি মানে ডিচেটিছফাইড হ'ল আৰু তেওঁলোকৰ প্ৰতি যিটো সহানুভূতিশীল আছিলে সেইটো আমি ধীৰে ধীৰে কমিবলৈ দেখিবলৈ কম কমা দেখিবলৈ পালোঁ এই যিটো আলফাৰ যিটো হিষ্ট্ৰী আছে যিটো টেৰেৰিজমৰ হিষ্ট্ৰি আছে ইয়াৰ পৰা আমি বহুত কথা শিকিবলৈ পাওঁ কাৰণ কি বহুত বেছি হৃদয় বিদাৰক বিদাৰক কাহিনী আমি ইয়াত সংযোজিত হৈ আছে আৰু নাইনটিন এইটিজৰ পৰা টু থাউজেণ্ডৰলৈকে আমি ইমানবিলাক এক্সট্ৰা জুডিচিয়েল কিলিংছো দেখিবলৈ পাইছোঁ আলফাই কৰা হত্যা দেখিবলৈ পাইছোঁ ছিক্ৰেট কিলিংছ দেখিবলৈ পাইছোঁ যে অসমীয়া অসমৰ হিষ্ট্ৰি এইখিনি পিৰিয়ডত এইখিনি সময়ত এনেকুৱা ধৰণৰ ৰূপ লৈছিলে যে আজিও যদি আপুনি ইতিহাসৰ পাঠ লুটিয়াই চাই আপোনাৰ হৃদয়ে কান্দি উঠিব আলফাই যেতিয়া এনেকুৱা ধৰণে এক্সটৰ্চনৰ এক্সটৰ্শনৰ কিছুমান কাম কৰিবলৈ ধৰিলে মানুহক অপসৰণ কৰিব ধৰিলে বম ব্লাষ্ট কৰিবলৈ ধৰিলে নাইণ্টিন এইট্টিৰ পিছত এইটো এটা আনলফুল অৰ্গেনাইজেশ্যন বুলি ঘোষিত হ'ল এইটো এটা এনেকুৱা এটা টেৰিৰিষ্ট অৰ্গেনাইজেশ্যন বুলি ঘোষিত হ'ল আৰু তাৰপিছত নাইণ্টিন নাইণ্টিজত আমি অসমত প্ৰেছিডেঞ্চিয়েল ৰুল দেখিবলৈ পাওঁ আৰু অসমত সেই সময়ত আলফাৰ এগেইনষ্টত আফ্সা আমাৰ অসমত জাপি দিয়া হয় এতিয়া আছফাৰ কাৰণে আছফা হৈছে এনেকুৱা এখন আইন আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট ইয়াৰ অধী অধীনত আৰ্ম ফ'ৰ্চেছক কিছুমান স্পেচিয়েল পাৱাৰ্ছ দিয়া হয় যাৰ কাৰণত যি কাৰণত যি আমাৰ মিলিটেৰী উইং আছে আৰ্মি আছে তেওঁলোকক বিশেষ কিছুমান পাৱাৰ দিয়া হয় তেওঁলোকে শ্বুট এট ছাইড কৰিব পাৰে উইডাউট আৰু তেওঁলোকে এইখিনি সময়ত তেওঁলোকে কৰা কৰ্মকাণ্ডৰ কাৰণে তেওঁলোকৰ কোনো ধৰণৰ হাৰাশাস্তি পিছত নহয় তেনেকুৱা ধৰণৰ কিছুমান প্ৰটেকশ্যন দিয়া হয় আৰু সেই আছোৱা এক্টৰ আণ্ডাৰতে সময়ত যি সময়ত অপাৰেচন বজৰং চলি আছিলে আমাৰ আলফা কেডেৰ্জৰ আগেনষ্টত কিছুমান মানে অপাৰেচন চলাইছিলে সেই সময়ত আমাৰ অসমৰ সমাজেও বহুতখিনি বহুতখিনি ভুগিবলগীয়া হৈছিলে আৰু তাৰপিছতো যেতিয়া নাইণ্টিন নাইণ্টি এইটৰ পৰা টু থাউজেণ্ডলৈকে আমি বহুতখিনি গুপ্তহত্যা বা ছিক্ৰেট কিলিংছ দেখিবলৈ পাইছিলোঁ সেইখিনি সময়তো আমাৰ এক্সট্ৰা জুডিচিয়েল কিলিংছ কিছুমান হৈছিলে কিছুমান গুপ্তহত্যা হৈছিলে আমাৰ যিখিনি ছাৰেণ্ডাৰ্ড আলফা আছিলে সেই ছাৰেণ্ডাৰ্ড আলফা কেডাৰ্ছখিনিৰ সহায়ত কিছুমান বিশেষ মানে ৰাজনৈতিকভাৱে প্ৰভাৱশালী সেই সময়ত যিসকল লোক আছিলে তেওঁলোকে কিছুমান এক্সট্ৰা জুডিচিয়েল কিলিংছ কৰিছিলে আৰু আলফাৰ যিসকল নেতা আছিলে তেওঁলোকৰ বা আলফাৰ সৈতে সহানুভূতিশীল থকা কিছুমান লোক বা তেওঁলোকৰ পৰিয়ালবৰ্গক নিৰিখভভাৱে হত্যা কৰিছিলে আৰু সেই সময়ৰ যিখিনি ব্লাড শ্বেড হৈছিলে টু থাউজেণ্ড আৰু টু ফাৰ্ডাৰ গৈ পেলাই যিখিনি ব্লাড শ্বেড হৈছিলে সেইখিনিয়ে আমাৰ অসমক ৰাঙলী কৰি তুলিছিলে আৰু সেই সময়ৰ কথা আমি পাহৰি যোৱা উচিত নহয় আৰু ইয়াৰ পৰা যাতে আমি বহুতখিনি কথা শিকোঁ আৰু ভৱিষ্যতেও আমি কেনেকুৱা এখন অসম গঢ় দিব বিচাৰোঁ কেনেকুৱা ধৰণৰ ভাতৃত্ববোধ লৈ পেলাই আমি আগুৱাই যাব বিচাৰোঁ সেইখিনি লক্ষণীয়ভাৱে সেইখিনি লক্ষণীয় হ'ব যেতিয়া আমি এই পাষ্টখিনি আমি ভালদৰে আলোচনা কৰোঁ ভালদৰে আমি বুজি উঠোঁ এতিয়া যিখন যি পিচ টক আমাৰ হৈছে এই পিচ টকটো পিষ্টৃতিটো হৈছে আমাৰ আলফাৰ প্ৰ টক চেকশ্যন অৰবিন্দ ৰাজখোৱা লেট যিটো ছেকশ্য়ন আছে তেখেতসকলৰ সৈতে এই সন্ধিটো হৈছে এই সন্ধিটোৰ টু থাউজেণ্ডৰ লেট টু থাউজেণ্ডৰ পৰাই ইয়াৰ কাৰণে কিছুমান চেষ্টা চলাই অহা হৈছিলে কিন্তু ফাইনেলি গৈ এতিয়া এই চুক্তিটো হৈছে এই চুক্তিটোত কি কি আমাৰ এই যিখিনি প্ৰ টক ছেকশ্যন হৈছে যি যিটো ছেকশ্যন অৰবিন্দ ৰাজখোৱা লেড যিটো ছেকশ্যন হৈছে এই যিটো ফেকচন আছে এই ফেকশ্যনটোৱে তেওঁলোকৰ বিশেষ যিখিনি তেওঁলোকে বিচাৰিছে বিশেষ কিছুমান বস্তু বিশেষ কিছুমান পলিচিজ আমাৰ অসমৰ কাৰণে বিচাৰিছে তাৰ ভিতৰত হৈছে আই আই এমৰ এখন আই আই এম এখন আমাৰ অসমত স্থাপন কৰা এখন ইণ্ডিয়ান ষ্টেট ছায়েঞ্চ ৰিচাৰ্চ ইনষ্টিটিউট অসমত স্থাপন কৰা অসমৰ যিটো ৰে'লৱে' আছে তাক উন্নতিকৰণ কৰা এনেকুৱা কিছুমান তেওঁলোকৰ আশা আকাংক্ষা তেওঁলোকে ব্যক্ত কৰিছে আৰু ইউনিয়ন গভৰ্ণমেণ্টে প্ৰমিচ কৰিছে যে এটা বৃহৎ এটা ডাঙৰ বিগ পলিচি এটা অসমৰ কাৰণে লৈ আহিব অসমৰ উন্নয়নৰ কাৰণে লৈ আহিব এইটো এটা আজিৰ দিনত বহুত ভাল এটা সন্ধি বুলিয়েই মই ক'ব বিচাৰিম যিহেতু এই যেটু প্রো প্রক্স সেকশনে এই যেটু মানে হেরি আনিলে। তার কারণে আমার গভর্ণমেন্ট অফ ইন্ডিয়ায় ডেভেলপমেন্টর কারণে যেখিনি প্যাকেজ দিছে ভৱিষ্যতে গৈ পেলাই অলপ হ'লেও অসমৰ উন্নতি হ'ব কিন্তু এইখিনিতে বহুত ইণ্টেলিজেঞ্চিয়াই কিছুমান প্ৰশ্ন কৰিছে যে যিখিনি যি আলফা যিটো কাৰণে সৃষ্টি হৈছিলে যে অসমৰ কাৰণে অসমৰ ভাতৃত্ববোধৰ কাৰণে অসমৰ খিলঞ্জীয়াৰ উন্নতিৰ কাৰণে যি আলফাৰ সৃষ্টি হৈছিলে তেওঁলোকে মাত্ৰ এইকেইটা এই কিছুমান বহুত এনেকুৱা ধৰণৰ মানে ইছুজ লৈ পেলাই তেওঁলোকে সমাপ্ত কৰিছে ত্ৰিটিটোত তেওঁলোকে এন আৰ চিৰ কথা উল্লেখ কৰা নাই তেওঁলোকে খিলঞ্জীয়াৰ ভূমি ৰ সুৰক্ষাৰ কাৰণে কথা পতা নাই তেওঁলোকে আচলতে কিছুমান ডেভেলপমেণ্টেল পলিচি যি ফাৰ্ডাৰ কোনোবা এটা সময়ত ইণ্ডিয়ান গভাৰমেণ্ট বা অসম গভৰ্ণমেণ্টে এদিন এনেও ল'লে হয় তেনেকুৱা কিছুমান চুক্তি আৱদ্ধ হৈ পেলাই তেওঁলোকে অসমীয়াৰ বৃহৎ অসমীয়াৰ স্বাৰ্থৰ কিছুমান মানে কিছুমান কথা তেওঁলোকে ডাইলিউট কৰিছে বুলি এতিয়া পৰেশ বৰুৱাৰ ছেকশ্যনটো যিটো আছে যিটো এণ্টি টক্স বা তেওঁ মানে এতিয়াও অটল হৈ আছে যে অসমৰ স্বাধীনতা তেওঁ এতিয়াও বিচাৰিছে এই যিটো আলফাৰ আউটফিট আউটফিট আছে এই আউটফিটটোৱে পৰেশ বৰুৱাৰ লেড যিটো আউটফিট আছে এই আলফাৰ লেড আউট এই পৰেশ বৰুৱা লেড আউটফিটটোৱে এতিয়াও বিচৰা নাই তেওঁলোকে কোনো সন্ধি কিন্তু আমি চাব লাগিব যে এই যিটো আউটফিট পৰেশ বৰুৱা লেট যিটো আউটফিট হৈছে এতিয়া বহুত উইক হৈ গৈছে এতিয়া সেই আউটফিটটোত আৰু বেছি কেডাৰ নাই চ' আমি এই কথাটো জনা উচিত যে আমাৰ যিটো সমাজ ব্যৱস্থা আমাৰ যিটো অৰ্থনৈতিক ব্যৱস্থা আমি কোন দিশে আগুৱাই লৈ যাব লাগিব ভৱিষ্যতে যাতে আমি এনেকুৱা ধৰণৰ টেৰিষ্ট আউটফিট আমাৰ আমাৰ মাতৃভূমিত যাতে আৰু জন্ম নলয় কাৰণ কি এনেকুৱা ধৰণৰ আউটফিট এটা যেতিয়াই জন্ম লয় তেতিয়া আমি বহুত ব্লাড শ্বেট দেখিবলৈ পাওঁ বহুত অকল মানে কেডাৰ যিসকল কেডাৰ্ছে জইন কৰে তেওঁলোকৰে নহয় পৰিয়ালবৰ্গৰো আৰু বহুত নিৰিখ মানুহৰ হত্যা আৰু মানে এনেকুৱা হৃদয় বিদাৰক কাহিনীয়ে আমাৰ হিষ্ট্ৰীটো ভৰি পৰে তেনেকুৱা এটা হিষ্ট্ৰী আমাৰ কাৰণে পঢ়াও আমাৰ কাৰণে গৱেষণা কৰাও বহুত বেছি কঠিন হৈ পৰে বহুত বেছি ইম'শ্যনেল হৈ পৰে চ' আমি বুজা উচ উচিত যে আমি যদি এখন সুস্থ অসমীয়া সমাজ যদি আমি গঢ়িব বিচাৰোঁ আমি কি কৰিব লাগিব আমি চাব লাগিব যে আমি এখন ভাল শিক্ষা ব্যৱস্থা আমি এটা ভাল শিক্ষা ব্যৱস্থা গঢ়ি তুলিব লাগিব আৰু তাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় যে আমাৰ যিসমূহ চৰকাৰী বিদ্যালয় আছে সেই চৰকাৰী বিদ্যালয়সমূহ আমি ষ্ট্ৰং আৰু সবল কৰিব লাগিব সবল এইটো কাৰণে কৰিব লাগিব কাৰণ কি স্কুলীয়া শিক্ষাটোতে আমাৰ ফাউণ্ডেশ্যনটো ক্ৰিয়েট হয় যেনেকুৱা আমি ফাউণ্ডেশ্যন পাওঁ যেনেকুৱা আমাৰ ফাউণ্ডেশ্যনটো বিল্ড হয় ভৱিষ্যতে গৈ পেলাই তেনেকুৱাই আমি চিন্তাধাৰণা ৰাখোঁ আৰু তেনেভাৱেই আমি আগুৱাই যাব পাৰোঁ এই যিটো আমাৰ মূল ভেটি যিটো আমি গঢ়ি তোলোঁ আমাৰ স্কুলীয়া জীৱনত এই মূল ভেটিটো যাতে সবল হৈ সবল কৰি পেলাই আমি গঢ় দিব পাৰোঁ লগতে আমি চাব লাগিব যে আমাৰ যিটো অসমীয়া সমাজ আছে আমাৰ অসমীয়া কমিউনিটিটোৱে যাতে ভাল স্বাস্থ্য ব্যৱস্থা যাতে পায় আমাৰ চৰকাৰী যিবিলাক আমাৰ স্বাস্থ্য কেন্দ্ৰ আছে বা হস্পিটেলছ আছে এই হস্পিটেলছসমূহ যাতে সবল হয় যাতে আমাৰ বেছিভাগ আমাৰ যিখিনি আয় হয় আমি প্ৰাইভেট হস্পিটেলছত গৈ পেলাই বিলছ নিওঁতে ব্যয় নহয় আমাৰ যাতে আমাৰ প্ৰাইমেৰী হেল্থ কেয়াৰ হওক বা টাৰ্চেৰী বা ক্ৰিটিকেল কেয়াৰ হওক আমি যাতে গভৰ্ণমেণ্ট হস্পিটেলছত খুব কম মূল্যতে আমি আদায় কৰিব পাৰোঁ তেনেকুৱা এটা ব্যৱস্থা হ'ব লাগে আমাৰ ব্যৱস্থাটো কেনেকুৱা হ'ব লাগে আমাৰ চৰকাৰে চাব লাগে যে আমাৰ একদম মানে দূৰত থকা আমাৰ গাঁও অঞ্চলতো যাতে আমাৰ যাতায়ত ব্যৱস্থাটো সবল হয় আমাৰ যাতায়তৰ ব্যৱস্থাটো ফ্ৰী হয় এনেকুৱা ধৰণৰ বেচিক ইনফ্ৰাষ্ট্ৰাকচাৰ যেতিয়া আমি গঢ়ি তুলিব পাৰিম আমাৰ অসমীয়া সমাজৰ কাৰণে তেতিয়াহে আমাৰ সমাজখন একেলগে আমি উন্নতি কৰিব পাৰিম আমি কেতিয়াও কিন্তু এনেকুৱা এটা এনেকুৱা আমাৰ যদি ৰাজনৈতিক নেতাসকলে যদি পন লয় যে এনেকুৱা কিছুমান আমি কাম কৰিবলৈ চেষ্টা কৰিম যাৰ সহায়ত আমাৰ একদম ভিতৰুৱা অঞ্চলত যিসমূহ গাঁও আছে তাতো যাতে আমি উন্নতিৰ দিশ দিশে আমাৰ নৱপ্ৰজন্মক আমি উৎসাহিত কৰিব পাৰোঁ তেতিয়া আমি এখন সবল সমাজ গঢ়ি তুলিব পাৰিম আমাৰ যেতিয়া খেতি আমাৰ যেতিয়া খেতি ভাল হ'ব যেতিয়া আমাৰ খেতিৰ উৎপাদনসমূহ আমি এক্সপৰ্ট কৰিব পাৰিম আমাৰ যিবিলাক চাৰ্ভিচেছ হ'ব আমাৰ আমি যিবিলাক সেৱা আগবঢ়াম সেই সেৱাবিলাক যাতে আমাৰ বিশ্ব পৰ্যায়ত আমাৰ যাতে সেৱাসমূহ আঁকোৱালি লয় মানুহে তেতিয়া আমি ছাৰ্ভিচেছ এক্সপৰ্ট কৰিব পাৰিম আৰু আমাৰ অসমখনত ৰূপদ্ৰূপে উন্নতিৰ দিশে আমি লৈ যাব পাৰিম ছ' আমি বুজা উচিত এজ এ চিভিল ছাৰ্ভেণ্ট অলছ' এজ এ বিউৰক্ৰেট কাইলৈ আপুনি প্ৰশাসনিক সেৱাত আপোনাৰ সেৱা আগবঢ়াব তেতিয়া আপুনি বুজি উঠা উচিত যে আপোনাৰ ওচৰত আপোনাৰ কান্ধত বহুত দায়িত্ব থাকিব যে এখন সবল সমাজ গঢ়িবৰ কাৰণে আপুনি কি কি কাম কৰিব লাগিব আপুনি এডুকেট কৰিব লাগিব আমাৰ কালচাৰটো আমাৰ সংস্কৃতিটো আগুৱাই নিয়াৰ বাবে আপুনি চেষ্টা চলাব লাগিব আপুনি চেষ্টা চলাব লাগিব যে আমাৰ যিখিনি স্বাস্থ্যকেন্দ্ৰ আছে আমাৰ যিখিনি শিক্ষা অনুষ্ঠান আছে সেই শিক্ষা অনুষ্ঠানখিনি স্বাস্থ্যকেন্দ্ৰখিনি যাতে সবলভাৱে কাম কৰিব পাৰিছে চ' এই যিবিলাক পিচ ত্ৰিটিছ হৈ আছে এই পিচ ত্ৰিটিছবিলাক ভাল দিশৰ ফালেই আগবাঢ়িছে বুলি মই ক'ব বিচাৰিম কিন্তু এইখিনিত আৰু কথা আমি ভবা উচিত যে আমাৰ অসমীয়াৰ কাৰণে আমি আৰু বৃহত্তৰ স্বাৰ্থৰ কাৰনে আমি আৰু কি কি কাম কৰিব পাৰো আৰু আপোনালোকে এই বিষয়টো ভালদৰে পঢ়া উচিত যে কিয় এই ধৰণৰ টেৰিষ্ট আউটফিটছবিলাকে নৰ্থ ইষ্টৰ বিভিন্ন জেগাত ঠাই পাইছিলে ইয়াৰ লগতে এই যে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আমি শ্বেয়াৰ কৰোঁ ম্যানমাৰৰ সৈতে চাইনাৰ সৈতে আৰু এসময়ত পাকিস্তানৰ সৈতে বৰ্তমান বাংলাদেশৰ সৈতে এই ধৰণৰ যিবিলাক বাউণ্ডেৰীজ আমি শ্বেয়াৰ কৰোঁ সেই বাউণ্ডেৰীজৰ কাৰণেও বহুতখিনি এই টেৰিৰিষ্ট আউটফিটে মানে লালন পালন পাবলৈ বাহিৰ বৰ্হি দেশৰ পৰা সুবিধা পাইছিলে এই বৰ্হি দেশৰ লগত কিছুমান বৰ্হি দেশৰ লগত আমাৰ বিশেষ কাৰণত আমাৰ ভাল ৰিলেশ্যনছ নাই আৰু এই যিসমূহ দেশৰ লগত আমাৰ ভাল ৰিলেশ্যনছ নাই যেনেকৈ চাইনা পাকিস্তান এইসমূহ দেশে এই টেৰিৰিষ্ট আউটফিটছবিলাক গঢ় লৈ তুলিবলৈ বা তেওঁলোকক ছাৰ্ভাইভ কৰিবলৈ বিশেষ কিছুমান অৰিহণা যোগায় আৰু তাৰ লগতে কিছুমান অন্য কাৰণো আছে যেনেকৈ এই যিটো আমাৰ মানে নৰ্থ ইষ্টৰ এৰিয়াটো এই নৰ্থ ইষ্টৰ এৰিয়াটো ৱেল কানেক্টেড উইথ দ্য গ'ল্ডেন ট্ৰায়েংগল গ'ল্ডেন ট্ৰায়েংগল য'ত ড্ৰাগছৰ বহুত ডাঙৰ এটা ব্যৱসায় আৰু কুচক্ৰ ইয়াতে চলি আছে তাৰ এই কুচক্ৰটোৰো বহুত হাত আছে এই নৰ্থ ইষ্টাৰ্ণ এৰিয়াটো আনৰেষ্ট বা এই নৰ্থ ইষ্টৰ জেগাটো ইনচাৰ্জেঞ্চি জেগা হৈ পৰক তেওঁলোকৰ বিশেষ সুবিধাৰ কাৰণে তেওঁলোকেও সেইকাৰণে এই যিবিলাক টেৰিৰিষ্ট আউটফিটছ আছে এই টেৰিষ্ট আউটফিটছবিলাকত তেওঁলোকে সাৰ পানী যোগায় লগতে আমি চাব লাগিব যে যিবিলাক আমাৰ যিবিলাক দেশৰ লগত আমি ভাল সন্ধি কৰিব পাৰিছোঁ যেনেকৈ বাংলাদেশ ভূটান তেওঁলোকে কিন্তু আমাক সহায়ো কৰিছে এই আলফা কেডাৰছবিলাক য'ত তেওঁলোকৰ সৰু সৰু জংঘলবিলাকত সোমায় কেম্প কৰি আছিলে সেই জংঘলসমূহত গৈ পেলাই অপাৰেচন কৰি এই কেডাৰ্ছসমূহক তেওঁলোকে আমাৰ ইণ্ডিয়ান নেশ্যনৰ হাতত ইণ্ডিয়ান ষ্টেটৰ ওচৰত গতাই দিয়াত তেওঁলোকে সহায় কৰিছে চ' আমি সদায় চাব লাগিব যে আমাৰ ডিপ্ল'মেটিক ৰিলেশ্যনছ যদি ভাল হয় আমাৰ নেবাৰিং কাণ্ট্ৰিজৰ লগত আমাৰ ওচৰ চুবুৰীয়াৰ দেশসমূহৰ লগত তেতিয়া আমাৰ এটা ভাল আমি দিশে আগবাঢ়ি যোৱাত আমাৰ বহুতখিনি সহায় হয় মই আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পালে আৰু কিছু কথা আপোনালোকে শিকিবলৈ পালে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আমি আকৌ আহি থাকিম এই ভিডিঅ'টোৰ যিটো পি ডি এফ হ'ব এই ভিডিঅ'টোৰ পি ডি এফত আপোনালোকে পাব প্ৰিলিমছৰ কাৰণে আপোনালোকে এম চি কিউ ছ'ল্ভ কৰিবলৈ যিখিনি তথ্য বা যিখিনি বস্তু যিখিনি কথা আপোনালোকে জনা উচিত বা আপোনালোকে মেইনছৰ এটা এন্সাৰ লিখি উলিয়াবলৈ কিখিনি তথ্য আপোনালোকক লাগিব তাৰ সেই গোটেইখিনি বস্তু লৈ পেলাই এখন পি ডি এফ দিয়া হ'ব আৰু যদি আপোনালোকে পি ডি এফটো ল'ব বিচাৰে তেনেহ'লে আমাৰ যিটো হোৱাটছআপ চেনেল আছে সেই হোৱাটছআপ চেনেলটোত যোগাযোগ কৰিব ডেছক্ৰিপশ্যনত মই তাৰ লিংকটো প্ৰভাইড কৰিম ইমান দেৰি আমাৰ কথা শুনি থকাৰ বাবে আমাৰ আলোচনাত ভাগ লোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনালোঁ আশা কৰোঁ এনেদৰে আমি আকৌ লগ পাম ধন্যবাদ